নমস্কাৰ। মই আজি পিঁয়াজৰ লগত কণী বনাম, অকল পিঁয়াজৰ লগত কণী বনাম। কেনেকৈ বনাম চাবচোন। ইমানখিনি পিঁয়াজ দেখিছেনে, মই আঠটামান পিঁয়াজ কাটি লৈছোঁ। কণীখিনি এনেকৈ কৰি ল'ব, এনেকৈ কাটি ল'ব কণীখিনি। অলপ অলপ এনেকৈ নিমখ দি সানি ল'ব। এতিয়া চাওক, পিঁয়াজখিনি মই আগতে দি ল'ম। এতিয়া চাব, মই অলপমান পাঁচফোৰণ দিছোঁ। তাৰপৰা অলপ ধনিয়া গুড়ি দিছোঁ, তাৰপৰা অলপ হালধি দিছোঁ, অলপমান জলকীয়া গুড়ি দিছোঁ, এতিয়া পিঁয়াজখিনি দেখিছেনে মই ইয়াত দি দিছোঁ। পিঁয়াজখিনি অলপ সময় লৰাই থাকিব, তেল কমকৈ দিব, তেল কমকৈ দি তাতে পাঁচফোৰণ দি পিঁয়াজখিনি লৰাই থাকিব। অকল পিঁয়াজৰ লগত কণী বনাম। অলপ নিমখ দিছোঁ, মই একদম ভাজি টাইপত বনাম। পিঁয়াজৰ লগত কণী চাই থাকিবচোন, মই কণীখিনি কেতিয়া দিম। এতিয়া মই অলপ সময় ঢাকনা মাৰি দিছোঁ। এতিয়া চাইছোঁ মই কণীখিনি এনেকৈ দি দিছোঁ, এক্সট্ৰাকৈ আৰু ভাজিব নালাগে কণীখিনি। তাকে কণীখিনি নাভাজিব, এনেকৈ অলপ সময় লৰাই থাকিব, তাৰপিছত কাঢ়ি থ'ব। এক্সট্ৰাকৈ কণীখিনি পিঁয়াজৰ লগত বনালে এক্সট্ৰাকৈ কণীখিনি ভাজিব নালাগে। এয়া মোৰ নমাব হ'ল, দেখিছেনে, এয়া নমাব হ'ল। এনেকৈ বনাবচোন, পিঁয়াজৰ লগত এনেকৈ কণী বনাই খাবচোন, বহুত টেষ্টি লাগে। পিঁয়াজখিনি তেলত, অলপ তেলত দিব, কণীখিনি নাভাজিব। পিঁয়াজখিনি জমি যোৱাৰ পিছত কণীখিনি দি দিব, দি লাহে লাহে লৰাই থাকিব, অলপ সময় থকাৰ পিছতে নমাই দিব।